Ada mau gue 185.
100 দাম কার লিটার 185 আজি 27 জুন তারিখ সোমবার দিনাখন এই ভৰগুৰি বাস ষ্টেণ্ডৰ ঠিক কাষতে আমাৰ কৃষ্ণকান্ত সূত্ৰধৰৰ ঘৰত আজি এই অঞ্চলৰে এজন যুৱক উদীয়মান যুৱক প্ৰদীপ ব্ৰহ্ম তেখেতে এনপি চপি এটা দোকান অপেনিং কৰিছে। আজি হদৌ ভৰগুৰি অঞ্চল তথা গোসাইগাঁও সাব ডিভিশনৰ অঞ্চল সকলো ৰাইজৰ কাৰণে এই এন বি ছবিটো এই উদীয়মান এজন যুৱক উঠি অহা এজন বেকাৰ ল'ৰা এই দোকানখন ইয়াত ভৰগুৰি বাছ ষ্টেণ্ডৰ কাষতে আজি উদ্বোধন কৰা শুভ উদ্বোধন কৰা হ'ল। গতিকে মই আজি এই চেনেলৰ যোগেদি সদা হয় সকলো ৰাইজক ভৰগুৰি আৰু গোসাইগাঁও অঞ্চলৰ সকলো ৰাইজক মই আহ্বান জনাম যে এন বি ছবি দোকানত সময় আপোনালোকে এন বি চম্পি সম্পৰ্কে জানিবৰ কাৰণে আপোনালোকে ইয়াত আহক। এন বি চুপি এনেকুৱা বস্তু যে ইয়াত এন বি চুপি কোম্পানীৰ এখন আই ডি আপোনালোকে কালেকশ্যন কৰি ল'ব পাৰিব আৰু ইয়াত এটা আই ডি নাম্বাৰ পাব। এই আই ডি নাম্বাৰ সংগ্ৰহ কৰিলে এই আই ডি নাম্বাৰ থ্ৰুয়েদি আপোনালোকে ডিস্কাউণ্ট আপোনালোকৰ বেংক একাউণ্টত সোমাই যাব। গতিকে মই আজি এই চেনেলৰ যোগেদি গোসাইগাঁও তথা ভৰগুৰিৰ সকলো জাতি জনগোষ্ঠী সকলো ৰাইজক মই এই উদীয়মান উঠি অহা যুৱক প্ৰদীপ কুমাৰ ব্ৰহ্মৰ তেখেতৰ এই দোকানত সকলোকে শ্বপিং কৰি বয় বস্তুবিলাক ঘৰত লৈ যোৱাৰ কাৰণে মই আহ্বান জনাম। ইয়াত সকলো দৈনন্দিন ঘৰৰ লাগতিয়াল বয় বস্তুবিলাক ইয়াত পোৱা যায়। চাবান আদি কৰি সকলো চাউল চেনি ঘিউ আটা ময়দা সকলোবিলাক সামগ্ৰী ইয়াত সুলভ মূল্যত পোৱা যায়। আৰু আপোনালোকে বিশেষকৈ ইয়াত এজন ক্ৰেতাৰ আই ডি হিচাপে কালেকশ্যন কৰি ল'লে ইয়াত আপোনালোকৰ ডিস্কাউণ্ট পাব আৰু এই ডিস্কাউণ্টৰ টকাটো আপোনালোকৰ বেংকত সোমাই যাব আৰু পিছত হেভি এমাউণ্ট হ'লে আপোনালোকে এই টকাটো আই ডি কিয়ৰ পৰা উঠাই বেংকৰ পৰা আপোনালোকে নিজৰ কামত পঠাব পাৰিব। গতিকে মই আহ্বান জনাম সকলো জাতি জনগোষ্ঠী সকলো ৰাইজক মই আহ্বান জনাম এই উদীয়মান বেকাৰ ল'ৰাক যাতে আমি এই সৰু দোকান যোগেদি যাতে তেখেতক স্বাৱলম্বী কৰাৰ কাৰণে আমি সকলোৱে ৰাইজে যাতে সহযোগ কৰে তাৰ কাৰণে মই এই চেনেলৰ যোগেদি আপোনালোকক বিনম্ৰভাৱে হাত জোৰকৈ আহ্বান জনালোঁ। ধন্যবাদ।